অকমান তেলতে মই গুটেখিনি পিঠা বনালো সাবহা স্টার্টিং অর পরা আকো তেলখিনি হিমানি থাকিলে সব বড়া সাউলর কামাল একে বড়ে শোক নকরে পিঠাবি খুব ভাল হয় খাবলে খুব কোমল হয় মই এটা ভাঙি দেখাব দিগদার হইছে খাই সাবহা সরাই মাতবর হুনিছেনে পারু গোটেইখন যেন অরণ্য তার মাজত থাকিলে মই বনাইছো ফুলকবি গাজর বিলাহি মূলা মিক্স পাচলির ভাজি কেনেকুৱা হব বাৰু খাবলে পিঠা পিঠাটো হব আজি স্পাইসি ঠান্ডাত খাই খুবেই ভাল লাগে ধনিয়া পাত নহলে কোনো কামেই নাই গতিকে ধনিয়া পাত লবলে আহি গলো মই অকমান দেখাই দিলো কি খেলিছা তোমালোকে মাটি নেখেলিবা দেই পুৰা জুই জ্বলি আছে দাইল পাতি থৈছো কুকাৰত বনোৱাতকৈ এনেকুৱা বনালে ভাল হয় ন দাইলবোৰ পিঠাটো বনাবৰ কাৰণে মই ল'লোঁ আদা চক জিঞ্জাৰ এইবিলাক কিমানখিনি ল'লোঁ চক আচলতে পিঠাগুড়িটোৰ আন্দাজমতে ল'ব হা এইকেইটামান ল'লোঁ কোমলীয়া কোমলীয়া অলপ জলকীয়া এটা ডাঙৰ চাইজৰ পিঁয়াজ বাছ হৈ গ'ল এইখিনি মই পিচি লওঁ হা এইখিনি মই একেবাৰে মিহি কৰা নাই চক অলপ এনেকুৱা ধৰণৰ থৈছোঁ দেখিলে এইখিনি মই ল'লোঁ বৰা চাউলৰ পিঠাগুড়ি বৰা ৰাইচ ফ্লৰ ন কি বুলি কয় ইংলিছত বৰা চাউল নাজানো মই দেই মুঠতে আঠা থকা চাউল হালধি দিলোঁ অকণমান চক তাৰপিছত আন্দাজমতে হ'ল নিমখ চল্ট একদম কেইটামান দানা লৈছোঁ চুগাৰ চেনি চক অকণমান ভাল লাগে এনেকুৱা দিলে এইখিনি মিক্স কৰি দিলোঁ চক মছলাখিনি ইয়াত মই দি লওঁ হা এতিয়া মই ইয়াতে একদম ৱাৰ্ম ৱাটাৰ দিছোঁ চক গৰম পানী অলপ অলপকৈ দিব নহ'লে বেছি হৈ যাব কিন্তু ভালকৈ মই খচি লওঁ এতিয়া সানি লওঁ এইখিনি ভালকৈ সানি লৈছোঁ চক মই এইখিনি মোৰ হৈ গ'ল এতিয়া আধা ঘণ্টাৰ বাবে ঢাকি থওঁ আধা ঘণ্টা ব্যয় 20 মিনিট ৰেষ্ট 20 মিনিটছ এইখিনি অলপ ৰেষ্টত থোৱাৰ পিছত মই ধনিয়া পাত থাকিলে এতিয়া লাষ্টত দিম মই ঘৰৰ ধনিয়া যিহেতু এইখিনি মিহি মিহিকৈ কুটি ইয়াত দি লওঁ হা ধনিয়া পাতখিনি ইয়াত দি দিলোঁ চক ধনিয়াৰ দিনত ধনিয়া নহ'লে কামেই নাই এইখিনি দাইলত দিবলৈ থৈছোঁ চক এইফালে দাইল তেল মাৰিছোঁ মই এইখিনি দাইল হৈ গ'ল এনেই অকণমান দেখাই দিছোঁ দাইলত এইখিনিমান ধনিয়া দি দিলোঁ ধনিয়াৰ দাইল আলু পিটিকা এইবোৰ খাই ভাল লাগে ন মোৰ দাইলখিনি খাম নিচিনা লাগিছেনে এতিয়া এইফালে উঠি এইখিনি আকৌ এবাৰ ভালকৈ সানি লৈছোঁ চক মঠি ল'ম ভালকৈ বহুদিন ষ্ট'ৰ কৰি থৈ দিব পাৰে এইবোৰ পিঠা এইবিধ ঠাণ্ডাত খুব ভাল লাগে গধূলি সময়ত খাব হা বনাই হৈ যাব ভালকৈ মুঠি লৈছোঁ মই এইটো চক এনেকুৱা এটা পিঠাৰ শ্বেপ দি ল'লোঁ এতিয়া মই এইফালে তেল গৰম কৰি থৈছোঁ বৰ বিশেষ তেল নাই দিয়া চক বহুত তেল নালাগে জুই চক বহুত বেছি ষ্টিম নকৰিব জুইকুৰা মানে এনেকুৱা এটা এটা ভাজি যাওঁ এনেকুৱাকৈ জুইকুৰা মই উলিয়াই দিছোঁ চক জাষ্ট অঙঠাখিনি থৈছোঁ হেৰিত চিমত বনাব হা গেছত এইবোৰ চক বহুত কম তেল লাগে বনাবচোন এনেকুৱাকৈ মই ভাজি ল'ম গ'ল্ডেন ব্ৰাউন হোৱাকৈ আজিলৈ তেতিয়ালৈ নেদেখাওঁ ন ভাল পালে ক'ব হা বেয়া পালেও ক'ব আজিলৈ বাই